কানহাই মহাবিদ্যালয়ক উন্নীত করা হব বিশ্ববিদ্যালয়ের পর্যায়লৈ কলে বিধায়ক প্রশান্ত ফুকনে। ডিব্রুগড়ের হনুমান বক সুরজমল কানহাই মহাবিদ্যালয়ক বিশ্ববিদ্যালয় পর্যায়লৈ উন্নীত করার চিন্তা চর্চা করে থাকা হয়েছে। ডিব্রুগড় শহরত এখন বিশ্ববিদ্যালয় নহয় দুখন বিশ্ববিদ্যালয় হব, এই ঘোষণা করিলে ডিব্রুগড় সমষ্টির বিধায়ক প্রশান্ত ফুকনে। ডিব্রুগড়ের হনুমান বক সুরজমল কানহাই মহাবিদ্যালয় রুসা আসনির অধীনত নির্মিত হবলগিয়া ছাত্রীনিবাস ভবনটির আধারশিলা স্থাপন করে বিধায়ক প্রশান্ত ফুকনে কয় যে ডিব্রুগড় উচ্চ শিক্ষার বাবে দুখন বিশ্ববিদ্যালয়ের প্রয়োজন হয়েছে। ছাত্র ছাত্রীর চাহিদা পূর করবলৈ শীঘ্রে কানহাই মহাবিদ্যালয় বিশ্ববিদ্যালয়ের পর্যায়লৈ উন্নীত করার ব্যবস্থা গ্রহণ করা হব। বিধায়কগৰাকীয়ে কানহাই মহাবিদ্যালয়ক পূর্ণাঙ্গ রূপ দিয়া হব বলে উল্লেখ করে কয় যে ঐতিহ্যপূর্ণ মহাবিদ্যালয়খনক যদি বিশ্ববিদ্যালয়ের পর্যায়লৈ উন্নীত করব পৰা যায় তেতিয়া নেকি সমষ্টিটোৰ ভিতৰতে দুখনকৈ বিশ্ববিদ্যালয় গঢ় লৈ উঠিব। তেওঁ কয় যিহেতু কানহাই মহাবিদ্যালয়ে ডিব্ৰুগড়ৰ বিশ্ববিদ্যালয়ক জন্ম দিয়াৰ ইতিহাস খোদিত হৈ আছে, এনে এখন বিশ্ববিদ্যালয়ক জন্ম দিয়া মহাবিদ্যালয় বিশ্ববিদ্যালয় পর্যায়লৈ উন্নীত হলে তেওঁ গৌৰৱবোধ কৰিব বুলিও কয়। আজি ডিব্ৰুগড়ৰ ঐতিহাসিক কানহাই কলেজত যি ৰুচাৰ অধীনত প্ৰায় 1 কোটি টকাৰে ছাত্ৰীনিবাস বনোৱাৰ এটা আধাৰশিলা স্থাপন কৰা হ'ল আৰু এই আধাৰশিলা স্থাপনৰ জৰিয়তে এটা অত্যাধুনিক এটা ছাত্ৰীনিবাস তৈয়াৰী কৰাৰ কাৰণে ব্যৱস্থা কৰা হৈছে অসম চৰকাৰৰ ৰুচাৰ অধীনত। মই ভাবোঁ যে এইটো হৈ উঠাৰ ফলত আমাৰ দূৰ দূৰণিৰ পৰা যিবিলাক ছাত্ৰ ছাত্ৰী আহি বিশেষকৈ ছাত্ৰীসকল আহি আমাৰ কানহাই কলেজত শিক্ষা গ্ৰহণ কৰে তেওঁলোকৰ কাৰণে অতি সুবিধা হ'ব। অতি সুন্দৰকৈ ইয়াৰ বনোৱাৰ ব্যৱস্থা কৰা হৈছে। কানহাই কলেজৰ আমাৰ প্ৰিন্সিপাল ডক্টৰ শশীকান্ত শইকীয়াকে কৰি আৰু ইয়াৰ গভৰ্ণিং বডি চেয়াৰমেন বৰুৱা ডাঙৰীয়াকে প্ৰমুখ্য কৰি সকলোৰে সহযোগিতাত সকলো শিক্ষাগুৰুসকলৰ সহযোগিতাত এটা সুন্দৰকৈ ইয়াত তৈয়াৰী কৰাৰ ব্যৱস্থা কৰা হৈছে। মই নিজে নক্সা ইয়াত চাইছোঁ আৰু এই কানহাই কলেজখনৰ আমাৰ দিনক দিনে আমাৰ যিবিলাক কাম এটা সুন্দৰ এটা গতিত আগবাঢ়ি গৈ আছে। চাফ চিকুণৰ ক্ষেত্ৰত এই কানহাই কলেজে যথেষ্ট নাম কৰিছে আৰু পঢ়া শুনাৰ ক্ষেত্ৰতো আমাৰ ৰিজাল্টৰ ক্ষেত্ৰতো আজি কানহাই কলেজৰ এটা গতি লৈছে, যথেষ্টখিনি ভাল গতি লৈছে। আৰু এতিয়া আমি আটাইতকৈ ডাঙৰ কথা, ঐতিহাসিক কথা, আজি ডিব্ৰুগড়ৰ কাৰণে ঐতিহাসিক কথা, উজনি অসমৰ কাৰণে এটা ঐতিহাসিক কথা, উত্তৰ অসমৰ কাৰণে এটা ঐতিহাসিক কথা যে এই কানহাই মহাবিদ্যালয়খন আমি আজি PG কৰাৰ ব্যৱস্থা কৰিছোঁ। মানে ইউনিভাৰ্চিটি, কানহাই ইউনিভাৰ্চিটি হ'বলৈ যাবলৈ গৈ আছে, যেনেকৈ কটন ইউনিভাৰ্চিটি ঠিক তেনেকৈ কানহাই কলেজখন এখন ইউনিভাৰ্চিটি হ'বলৈ যাবলৈ ওলাইছে। এইটো ডিব্ৰুগড়বাসীৰ কাৰণে আৰু বিশেষকৈ কানহাই পৰিয়ালৰ কাৰণে এইটো এটা অতি ঐতিহাসিক কথা বুলি মই ভাবোঁ। আৰু শিক্ষাৰ ক্ষেত্ৰত কানহাই কলেজক যে বাটকটীয়া, কানহাই কলেজক যে আজি এখন ইউনিভাৰ্চিটিলৈ ৰূপান্তৰিত কৰিব পৰা ব্যৱস্থাত সকলো শিক্ষাগুৰুসকল আৰু ডক্টৰ শশী শইকীয়াৰ পৰা আৰম্ভ কৰি সকলোৰ কাৰণে ইয়াত মই ধন্যবাদৰ পাত্ৰ। আৰু মই ভাবোঁ যে আগন্তুক দিনত এই যে ৰুচাৰ আজি আজি গৃহটি আজি আমি নিৰ্মাণ কৰাৰ যি গতি ধাৰাবাহিকতা, এই ধাৰাবাহিকতা ৰক্ষা কৰি আগন্তুক দিনত আমি কানহাই কলেজখনক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এটা প্ৰতিষ্ঠাপক অনুষ্ঠান হিচাপে আমি কৰিম বুলি আমি চেষ্টা কৰিম। ৰুচাৰ সমন্বয়ক তথা অংক বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অনন্ত কুমাৰ দত্তই আগধৰা সভাখনে, মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়াই বিধায়ক প্ৰশান্ত ফুকনক ইমান ব্যস্ততাৰ মাজতো আহি আধাৰশিলাটি উন্মোচন কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। যেতিয়া এই হোষ্টেলটোলৈ মই প্ৰথম আহিছিলোঁ যে 2015 চনত, তেতিয়া ৰাস্তা ঘাট আচলতে মই আছিল বুলি ভবা নাছিলোঁ আৰু এতিয়াও সেই ছবিবোৰে কয় যে ৰাস্তা তেনেকুৱা নাছিলে। আৰু তেতিয়া ছাত্ৰীসকলে মোক এমাহৰ ভিতৰতে ক'লে যে ছাৰ প্ৰথম আমাক এটা কাম কৰি দিয়ক, ৰাস্তাটো মানে কৰি দিয়ক, অহা যোৱা কৰিবলৈ আমাক ৰাস্তা এটা লাগে। আৰু এমাহৰ ভিতৰতে আমাৰ মহাবিদ্যালয়ৰ অধ্যাপক অধ্যাপিকা কৰ্মচাৰী সকলোৰে লগত আলোচনা কৰি ৰাস্তাটো আমি বনাইছোঁ। আমি সজাই দিছিলোঁ 60 বছৰ উদযাপন কৰাৰ নামত। আমি ভাবিলোঁ যে 60 বছৰ উদযাপন কৰোঁ, কিবা এটা কৰিম তেতিয়াই হ'ব। আৰু সেই আজি আমি 23 টকাৰ ৰুমটোত বা ইমান সুন্দৰকৈ সজাই থোৱা এই ভিজিটৰ ৰুমটোত সুন্দৰকৈ আমি বহি মিটিং পাতিবলৈ পাৰিছোঁ 60 বছৰ উদযাপন কৰাৰ কাৰণে। আৰু এই ক্ষেত্ৰত মই আমাৰ ৰঞ্জন শৰ্মা, আমাৰ ডক্টৰ অনন্ত কুমাৰ দত্ত প্ৰমুখ্য
লগতে মহাবিদ্যালয়খনক সর্বোত্ত প্রকারৰ উন্নতি তথা দিহা পরামর্শ আৰু মহাবিদ্যালয়খনক বিশ্ববিদ্যালয়ৰ পৰ্যায়লৈ উন্নীত কৰাৰ ক্ষেত্ৰত যি পদক্ষেপ গ্ৰহণ কৰিছে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। আমাৰ কানৈ মহাবিদ্যালয়ৰ এটা ডাঙৰ সমস্যা আছিলে ছাত্ৰনিবাসৰ সমস্যা, কাৰণ অসমৰ বাহিৰেও উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ পৰা এই মহাবিদ্যালয়ৰ অধ্যয়নৰ বাবে আহে আৰু ছাত্ৰীসকলৰ সদায় এটা সমস্যা, আমি হোষ্টেলত ছিট নাপাওঁ। গতিকে সেইটো নিৰ্মূল কৰিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ আৰু অসম চৰকাৰ অধীনত ভাৰত চৰকাৰে ৰোচাৰ অধীনত আমাৰ 80,00,000 টকা এটা হোষ্টেল অনুমোদন কৰিছে আৰু সেইটো ইতিমধ্যে আজি আধাৰশিলা স্থাপন কৰিছে আমাৰ সন্মানীয় মৰমৰ আমাৰ শ্ৰদ্ধাৰ বিধায়ক মহোদয়ে। গতিকে মই অধ্যক্ষ হিচাপে মহাবিদ্যালয়খনক আগুৱাই নিয়াৰ কাৰণে চেষ্টা কৰিছোঁ আৰু চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি এটা সুন্দৰ এটা লেবৰেটৰী আমি লাভ কৰিছোঁ প্ৰায় 5 কোটি টকাৰ চেণ্ট্ৰেল ইনষ্টিটিউচন প্ৰজেক্ট বুলি কয়। এইটো গতিকে ভাৰতবৰ্ষৰ বিভিন্ন কলেজত এনেকুৱা ধৰণৰ আমাৰ লেবৰেটৰী পোৱা নাযায়, কিন্তু কানৈ মহাবিদ্যালয়ত এইটো CIF এটা আমি পাইছোঁ। গতিকে মই ভাৰত চৰকাৰক বা অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ মহাবিদ্যালয়ক আমাৰ এইটো অনুমোদন কৰিছে। গতিকে আমাৰ আৰু এটা SPA-ৰ অধীনত ভৱন নিৰ্মাণ হৈ আছে, সেইটো ইতিমধ্যে কাম চলি আছে। গতিকে সকলো দিশত আমি চৰকাৰৰ পৰা যিখিনি সহযোগিতা পাইছোঁ মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰোঁ যে আমাক বিধায়ক মহোদয়কে ধৰি সকলোৱে আমাক সহায় কৰিব আৰু মহাবিদ্যালয়খনক আগুৱাই যোৱাত আমি সকলোৱে সহযোগী হ'ম। সভাখনত উপস্থিত থাকি কানৈ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি অভিমন্যু বৰুৱাই কয় যে মহাবিদ্যালয়খনত যিহেতু ছাত্ৰ ছাত্ৰীৰ সংখ্যা দিনক দিনে বৃদ্ধি পাই আহিছে, সেয়েহে এনে এক পৰিস্থিতিত ছাত্ৰীনিবাস এটিৰ অত্যন্ত প্ৰয়োজন হৈ পৰিছে। এই নৱনিৰ্মিত ছাত্ৰীনিবাসটিয়ে ছাত্ৰীসকলৰ বহু সমস্যাই নুই কৰিব পাৰিব। সভাখনিত ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক অংকুৰ মৰাণে মহাৰজত জয়ন্তী বৰ্ষত ভৰি দিয়া মহাবিদ্যালয়খনৰ বিভিন্ন সমস্যাসমূহ বিধায়কগৰাকীক অৱগত কৰাৰ লগতে সমস্যাসমূহ লিপিবদ্ধ কৰি এখন স্মাৰকপত্ৰ প্ৰদান কৰে। ছাত্ৰীনিবাসৰ অধীক্ষিকা উৰ্মিলা ৰামচিয়াৰীয়ে আদৰণি ভাষণ প্ৰদান কৰা সভাখনে ৰোচাৰ প্ৰাক্তন সমন্বয়ক তথা নৃতত্ব বিভাগৰ সহযোগী অধ্যাপিকা মৰমী তালুকদাৰ, ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ ভাৰপ্ৰাপ্ত অধ্যাপিকা চুলতানা হাজৰিকাই ছাত্ৰীনিবাসটি নিৰ্মাণ কৰিবলৈ লোৱাত গৌৰৱবোধ কৰাৰ লগতে অধ্যক্ষই এনে এটি পদক্ষেপ গ্ৰহণ কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। সভাখনিত মহাবিদ্যালয়খনৰ উপাধ্যক্ষ নৰেন্দ্ৰ মাহেলা, আভ্যন্তৰীণ মান নিৰ্ণয় কোষৰ সমন্বয়ক অধ্যাপক ডঃ মৃদুল শৰ্মা,
ছাত্রছাত্রীর সম্পর্করক্ষী সমন্বয়ক অধ্যাপক ডক্টর জ্যোতিপ্রসাদ ফুকনকে প্রমুখ করে ভালেসংখ্যক অধ্যাপক অধ্যাপিকা কর্মচারী আর বহুসংখ্যক ছাত্রছাত্রী উপস্থিত থাকে। সভাখনিত মহাবিদ্যালয়ের ছাত্রছাত্রীর দ্বারা পরিবেক্ষিত একটি বিহু নৃত্য প্রদর্শন করা হয়। শলাগৰ শৰাই আগবঢ়ায় ৰুছাৰ সমন্বয়ক তথা অংক বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অনন্ত কুমাৰ দত্তয়।